হয় মই এই মুহূৰ্তত উপস্থিত আছো দুলিয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ অইল মাৰ্কেটত আৰু যিহেতু নহৰু আৰু আদাৰ যি মূল্য বৃদ্ধি সেয়া বৰ্তমান ৰাইজক জ্বলাকলা খুৱাইছে আৰু এই মুহূৰ্তত যিটো অইল মাৰ্কেটৰ বজাৰত আমি উপস্থিত আছোঁ আৰু বজাৰৰ যি বাস্তৱ ছবিখন আচলতে দেখুৱাবলৈ আহিছোঁ আপোনালোকক সকলোকে দেখুৱাম যিহেতু ইতিমধ্যে জানিব পৰা গৈছে যে নহৰুৰ যিহেতু ইতিমধ্যে মূল্য হৈছে 1 কেজিত 450 টকা আৰু আদাৰ মূল্য হৈছে 1 কেজিত 160 টকা আৰু এই মুহূৰ্তত দেখা গৈছে সেয়াই এতিয়া সকলোৰে মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কিয়নো যিহেতু আমি জানো যে ঘৰত এখন চব্জি বনাব গ'লে আচলতে এই আদা আৰু নহৰু অত্যন্ত প্ৰয়োজন নহৰু আৰু আদা নিদিলে হ'লে সেই চব্জিখন আচলতে সোৱাদ নুঠে আৰু সেইবাবে দেখা গৈছে সকলোকে সেই আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে আদা আৰু নহৰু কিন্তু সেয়াই যি এতিয়া মূলৰ মূল্য বৃদ্ধি সেই মূল্য বৃদ্ধি এতিয়া বৰ্তমান সকলোকে আচলতে জ্বলাকলা খুৱাইছে আৰু এই মুহূৰ্তত যিহেতু ব্যৱসায়ীসকল মোৰ লগত আছে মই তেওঁলোকৰ পৰা আচলতে প্ৰকৃত যি বাস্তৱ ছবি সেয়াই ছবি জানিবলৈ যত্ন কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে কিমানকৈ নহৰু কিমানকৈ বিক্ৰী আপোনাৰ আগলৈ আহিব নেকি কেজি 400 আৰু আদাৰ কিমান আদা 160-150 গ্ৰাহকৰ কেনেকুৱা সঁহাৰি পাইছে এই ক্ষেত্ৰত ল'বলৈ আহিছেনে আদা নহয় বহুত কমতি নাই বেছি নাই হয় যিহেতু আৰু এটা কথা জানিব বিচাৰিম আচলতে কি ক'ব বিচাৰিব ইমান যে দাম বাঢ়িছে আপোনালোকৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম এইটোৰ ওপৰত তিনিচুকীয়া পৰা আহে হ'লচেল তিনিচুকীয়াই দাম বেছি আছে নিশ্চয়কৈ যিহেতু মই আৰু এখন ব্যৱসায় প্ৰতিষ্ঠান আছে মই তাত যাবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা আচলতে বাস্তৱ ছবিখন ল'ম যিটো আমি বজাৰত আছোঁ এই মুহূৰ্তত আৰু যি হাৰে আচলতে বিশেষকৈ আদা আৰু নহৰুৰ যি দাম আচলতে সকলোকে জ্বলাকলা খুৱাইছে মই আৰু কিছু কথা জানিব বিচাৰিম দাদা চব্জি ল'বলৈ আহিছে দেখা পোৱা গৈছে নহৰু আৰু আদা নহৰু 450 টকা কেজি আদাৰ 160 টকা কি ক'ব যথেষ্ট দাম হয়নে বেছি দাম হৈছে ব্যৱসায় আছে মই তেওঁৰ পৰা সুধিব যত্ন কৰিম দাদা আদা নহৰু দামে সকলোকে জ্বলা খুৱাই খুৱাইছে নহৰু 400 আদাৰ 160 এই মাৰ্কেটত চলিছে কি ক'ব নাই নহৰু দামটো বাঢ়িছে হয় এইকেইদিন কমিব লাগে নতুন নহৰু ওলাইছেতো এইকেইদিন কমিব লাগে নহৰু আনিব পৰা নাই দামৰ কাৰণে তাকে এটা কথা সুধিম বুলি ভাবিছোঁ যে নহৰু দেখা নাই চব্জি দেখিছোঁ আমি নহৰু ইতিমধ্যে দেখিব পৰা নাই কাৰণটো কি নাই মই ভাবিছোঁ নহৰু নাই নাহে দামৰ কাৰণে নহৰু আনিব পৰা নাই নিশ্চয়কৈ আছে বহুত ব্যক্তি ইতিমধ্যে আছে দেখিব পৰা গৈছে এনেদৰে আচলতে তেওঁলোকে বজাৰত ঘূৰি ফুৰিছে কিন্তু ইমান দাম কি ক'ব আদা নহৰু দাম বাঢ়িছে নহৰু দাম বাঢ়িছে বেছি হয় ন এতিয়া 450 টকা পটাং ওলাই কেঁচা নহৰু আছে গেলি যায় যিহেতু সামগ্ৰী বজাৰখন আমি দেখুৱাইছোঁ দুলিয়াজান অইল মাৰ্কেটত আমি উপস্থিত আছোঁ আমি দেখা পোৱা গৈছে যি আচলতে আদা নহৰুৰ দামে এতিয়া সকলোকে জ্বলাকলা খুৱাইছে আছে ৰাইজ আছে মই জানিব যত্ন কৰিম দাদা বজাৰখনত আহিছে আদা নহৰু দেখিব পৰা যায় নাই দোকানসমূহত দাম বেছি কৈছে কি ক'ব দোকানেই বন্ধ হৈ গ'ল ভাত খাবলৈ গ'ল দোকানীবিলাক বেলেগটো আৰু ক'ব লগা একোৱেই নাই সিহঁতে ভাত খোৱা টাইম হ'ল নহৰু আপোনাৰ 450 টকা আদা হৈছে 160 টকা আদাটো বাৰু ঠিকে আছে কিন্তু নহৰুটো বহুত বেছি কষ্টলি আছে যিকোনো চব্জি যিটো বনাব হয় আমাৰ আদা নহৰু দৰকাৰ হয় পাকঘৰত লাগিবই কণীৰ দম খাবলৈ হ'লেও মাছৰ জোল খাবলৈ হ'লেও মাংস খালেও লাগে গতিকে সেইটো বহুত কষ্টলি হয় পিঁয়াজ নহৰু আদা এইখিনি লাগে সেইখিনি নহ'লেতো নচলে তুমি নিজেও জানা চৰকাৰক কিবা অনুৰোধ জনাব নেকি আপোনালোকৰ কি জনাম আমি জনাবলৈ কিটো আছে এইটোৱে কথা মানে যিমান পাৰে কমাব লাগে ইমান বৃদ্ধি হ'লে কিন্তু আমিতো চলিব নোৱাৰিম ন আমিওতো সাধাৰণ মানুহ সেইটোৱে কথা নিশ্চয়কৈ দেখা পোৱা গৈছে এয়া হৈছে দুলিয়াজান অইল মাৰ্কেটৰ দৃশ্য কেৱল দুলিয়াজান অইল মাৰ্কেটত নহয় তিনিচুকীয়াতো দেখা পোৱা গৈছে বজাৰসমূহৰ একেই পৰিৱেশ আচলতে বহুতো দোকানত দেখা পোৱা গৈছে ইতিমধ্যে ব্যৱসায়ীসকলে নহৰু অনা আচলতে বাদ দিছে কিয়নো নহৰুৰ যি হাৰে আচলতে দাম বৃদ্ধি পাইছে যি নহৰু 1 কেজি 450 টকা আদা ইতিমধ্যে দেখা গৈছে 1 কেজি 160 টকা আদাৰ দাম যদিও মানুহ আনি ল'ব পাৰিছে নহৰুৰ দাম বাঢ়িব পৰা নাই কিয়নো প্ৰতিখন চব্জি যিটো পাকঘৰ যিটো বনাব হ'লে আচলতে এই যি নহৰুৰ সকলোৱে আদা নহৰু লাগে তেতিয়াহে চব্জিখনৰ সোৱাদ হয় আৰু সেইখিনি আচলতে
বস্তু প্রয়োজন হয় আর সকলে আহে কিন্তু এই মুহূর্তে যে আসলে দাম বৃদ্ধি হয়েছে সকল ঠাইত হ্যাঁ এটা বর্তমান দেখা গেছে সকলের চকু আসলে কপালত তুলিছে নহরু যদি আসলে এনে ধরনের যদি দাম বৃদ্ধি হয় তেনেহলে রাইজে আরো আন কেনে ধরনের খবর যদি সাধারণ রাইজ আসলে সর্বসাধারণ যে রাইজ রাইজও বর্তমান হারাশাস্তি করেছে তেওঁলোকে যে দিন হাজিরা করে যিখিনি লোক আসলে চলে তেওঁলোকো আসলে ঘর এসাজ হলেও সকলে এসাজ দুগজ সকলে খায় কিন্তু কেনেদরে খাব আসলে যদি আদা নহরু যদি এনে দাম বৃদ্ধি হয় আর অন্য সবজি লোলে হয়তো মানুষজন টাকা যদিও থাকে তেওঁলোকে লোব নোৱাৰিব কিন্তু সেয়াই আসলে সকলে সরকারক দাবি জানাইছে যে অতি সোনকালে এই যে বস্তুসমূহের দাম বাড়িছে তার উপর নিয়ন্ত্রণ লগাব লাগে আর আমি দেখাইছো এয়া বিশেষ দুলিয়াজান অয়েল মার্কেটের পরিবেশ।